সন্ধ্যা ৰাতিপুৱাৰ পৰা আমি মহানগৰীৰ ভিন্ন মন্দিৰসমূহৰ দৃশ্য দেখুৱাই আছো। যিহেতু আজি নৱবৰ্ষৰ প্ৰথমটো দিন আৰু প্ৰথমটো দিনত দেখা পোৱা গৈছে যে মন্দিৰসমূহত ভক্তৰ অগণন ভিৰ পৰিলক্ষিত হৈছে। আৰু ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাত আছে আৰু প্ৰভাতক মই শুক্ৰেশ্বৰ মন্দিৰৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এতিয়া বহুজন আহিছে ভগৱানৰ ওচৰত আশীষ বিচাৰি অহা পৰিলক্ষিত হৈছে। এয়া শুক্ৰেশ্বৰ মন্দিৰৰ সামগ্ৰিক পৰিৱেশ। শুক্ৰেশ্বৰ মন্দিৰত দেখা পোৱা গৈছে যে অগণন ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। আৰু অকল শুক্ৰেশ্বৰ মন্দিৰ বুলিয়ে নহয়, ৰাতিপুৱাৰ ভাগৰ পৰা আমি যিহেতু ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে মহানগৰীৰ মন্দিৰসমূহৰ দৃশ্য দেখুৱাই আহিছোঁ আৰু মহানগৰীৰ মন্দিৰসমূহত দেখা পোৱা গৈছে যে অগণন ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। যে বছৰৰ প্ৰথমটো দিন সকলোৱে আহিছে ভগৱানৰ ওচৰত আশীষ বিচাৰি, যিহেতু বিগত দুটাকৈ বছৰ বিভিন্ন ধৰণৰ ঘাট প্ৰতিঘাটৰ মাজেৰে পাৰ কৰা পৰিলক্ষিত হৈছিলে আৰু এই বৰ্ষটো যাতে ভালে যায় সকলোৱে তাৰে আশা কৰি মন্দিৰসমূহত দৰ্শন কৰিবলৈ অহা পৰিলক্ষিত হৈছে। ইয়াতে এগৰাকী ব্যক্তি আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব? প্ৰথমে আপোনাক নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, কি ক'ব? হয়, আপোনালোকৰ চেনেলৰ জৰিয়তে সমগ্ৰ ৰাইজক নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। দ্বিতীয়তে সকলো মানুহ আজি ইমান ভিৰ দেখিছে, তো ন ন আশালৈ মন্দিৰলৈ আহিছে, তেখেতসকলৰ মনৰ কামনা পূৰণ হওক আৰু এই কৰোণাটো দমন হওক, তাৰে আশাৰে সকলোৱে আহিছে মন্দিৰত প্ৰাৰ্থনা সেৱা কৰিবলৈ। সেই গতিকে এনেকুৱা ভিৰ হৈছে। নিশ্চয়কৈ আৰু কিছু ভক্ত আছে, মই তেখেতসকলৰ মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ। মই আপোনাৰ ওচৰলৈ আহিছোঁ, পোনপ্ৰথমে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ক'ৰ পৰা? মই আহিছোঁ পল্টন বজাৰ পৰা। কি ক'ব, আজি যিহেতু নৱবৰ্ষৰ প্ৰথমটো দিন, ভগৱানৰ ওচৰত কি বিচাৰি? মই মানে ফাৰ্ষ্ট ডে আছেতো আজি নিউ ইয়েৰৰ, সেইকাৰণে মানে অলপ মোৰ ঘৰৰ ফেমিলি আৰু চবৰ মানে ভাল হয় আৰু মোৰ ইয়েৰটো মানে ভাল যায় যায়, সেইকাৰণে মানে অলপ ভগৱানৰ ওচৰত আহিছোঁ। এই ভোলেনাথটো জানে আপুনি যে মানে চবতকৈ ডাঙৰ দেউতা। নিশ্চয়কৈ সকলোৱে যাতে এই বছৰটো ভালে কুশলে যাওক তাৰে কামনা কৰি অহা পৰিলক্ষিত হৈছে। ভিতৰৰ দৃশ্য কিছু দেখুৱাবলৈ অনুৰোধ জনাম প্ৰভাতক। এয়া ভিতৰত বৰ্তমান দেখা পোৱা গৈছে যে বহু ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে মূল মন্দিৰৰ ভিতৰত, আৰু এয়া মূল মন্দিৰৰ ভিতৰৰ সামগ্ৰিক পৰিৱেশ দেখুৱাই আছে প্ৰভাতে। আৰু মই ভক্তসকলৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম, তাৰে পূৰ্বে কিছু ভিতৰৰ দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ প্ৰভাতক। যিহেতু এই মন্দিৰ শুক্ৰেশ্বৰ মন্দিৰত দেখা পোৱা যায় যে নৱবৰ্ষৰ প্ৰথম দিনটোত, এই বৰ্ষ বুলি নহয় প্ৰতি বৰ্ষই নৱবৰ্ষৰ প্ৰথম দিনটোত বহু ভক্ত আহে, কিন্তু এইবাৰ ক'ভিড পৰিস্থিতিৰ বাবে মন্দিৰ কৰ্তৃপক্ষ জনোৱা অনুসৰি ক'ভিড পৰিস্থিতিৰ বাবে কিছু ভক্তৰ পূৰ্বতকৈ কিছু ভক্তৰ সংখ্যা কমিছে, যদিও দেখা পোৱা গৈছে যে বহু ভক্ত আহিছে মহানগৰীৰ ভিন্ন প্ৰান্তৰ পৰা ইয়াতে ভক্তসকল অহা পৰিলক্ষিত হয়। আৰু মই ভক্তসকলৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম কিছু ইয়াতে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, পোনপ্ৰথমে আপোনাক নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সবকে লিয়ে আচ্ছা হো, সব আচ্ছা হো, সবকে লিয়ে বহুত আচ্ছা যায়, সবই বহুত খুশ রে আর বাবা কি জয় জয়কার করতে রে। পিছলে দো সাল বহুত লোক কোরোনা সে পীড়িত রে, বহুত লোগো কো কষ্ট আয়া, বহুত কুছ তকলিফে আই। মই চাহতি হুঁ এই সাল নয়া সাল সবকে লিয়ে বহুত সারি খুশিয়া লেকর আয়ে। হয়, এতিয়া দেখা পোৱা গৈছে যে সকলোৱে এই বৰ্ষটো যাতে ভালে কুশলে যাওক, অপায় অমংগল নাঘক, সুখ সমৃদ্ধিৰে ভৰি পৰক, তাকে কামনা কৰা পৰিলক্ষিত হৈছে।